Hello friends, welcome to my YouTube channel Learning School. আজি আমাৰ আলোচনাৰ টপিকটো হ'ল the distinction between assessment for learning and assessment of learning যেটো ডিফাৰেন্স হয় এই দুটাৰ মাজত হেতু আজি আমি কি কিনো ডিফাৰেন্স আছে সেইখিনি আলোচনা কৰিম এটো আমাৰ 15th ক্লাস হয় CDP সিরিজৰ আগৰ ভিডিওবোৰ গৈ প্লিজ চেক কৰিব নিশ্চয় আপোনালোকৰ অলপ হলেও হেল্প হ'ব আৰু মোক সোশ্যাল মিডিয়াত ফলো কৰিব ইনষ্টাগ্ৰাম ফেসবুক টেলিগ্ৰামত মই পিডিএফবোৰ দি থাকো সো আজি আমাৰ ভিডিওটা আৰম্ভ কৰো সো ডিফাৰেন্স বিটুইন অ্যাসেসমেন্ট অফ লার্নিং অর অ্যাসেসমেন্ট ফর লার্নিং হেতু জানাৰ আগতে আমি এই দুটা বস্তুটো কি হয় হেতু জানো হেতু আগতে কি লওঁ assessment for learning to all formative assessment যেটো কয় summative আৰু formative থাকে দুটা assessment থাকে হেতু কৈছে and এইটোৱে মানে both teacher and studentক involve কৰে both teachers and studentক involve কৰে আৰু এইটো assessment for learning to during the teaching learning process হয় মানে teaching learning to process যেটা চলি থাকে তেতিয়াই হয় আৰু স্টুডেন্টৰ কি কম্প্ৰিহেনশন আছে মানে স্কিল কি আছে হেবিলাক বুজি পাইছে না নাই যিবিলাক লেসন পঢ়াই আছে সাবজেক্ট পঢ়াই আছে বুজি পাইছে না নাই আন্ডাৰষ্টেণ্ডিং লেভেলটো কেনেকুৱা হেবিলাক বুজি পাবৰ কাৰণে অ্যাসেসমেন্ট ফৰ লাৰ্নিং তো কৰা হয় আৰু অ্যাসেসমেন্ট ফৰ লাৰ্নিং এ অবজাৰ্ভ কৰে স্টুডেন্টৰ progress of the learner observe করে monitor করে assessment for learning ঠিক আছে assessment of learning is summative হয় এটো formative আছিল এটো summative হয় and involve determining the quality of the learner that has been taken place at the end of the unit or term semester or school year এটো assessment of learning to এন্ডত হয় এটা কোর্স এটা পঢ়াই আছে টিচিং লার্নিং প্রসেস চলি আছে যেটা এন্ড হ'ব তেতিয়া হয় আৰু এটো মানে কোৱালিটি কি কোৱালিটি আছে লার্নার্সৰ হেতু জানিবলৈ কি হয় মানে এন্ড অফ দা ইউনিট টার্ম সেমিস্টার থাকে স্কুল ইয়ার বা এবছৰৰ পিছত যেটো আমাৰ এনুৱেল এক্সাম হয় হেতুক আমি অ্যাসেসমেন্ট অফ লার্নিং বুলি ক'ব পাৰো নেক্সট আমি ডিফাৰেন্সেস বিটুইন assessment for learning and assessment of learning আমি difference কিনি চাও assessment of learning is understood as summative assessment always summative assessment for learning to as a formative assessment and the perspective of context of assessment of learning is behavioristic the perspective or context of assessment for learning is constructivist learning behavioristic learning মানে স্টুডেন্টৰ কোৱালিটিটো কি আছে হেতু জাস্ট হেতু মানে জুখা বুলি কৈছো and এইটো হৈছে assessment for learning to is a contrastivist মানে স্টুডেন্টৰ মানে আন্ডাৰষ্টেণ্ডিং লেভেলটো কেনেকুৱা আন্ডাৰষ্টেণ্ডিং লেভেলটো মানে বিল্ড কৰিব আন্ডাৰষ্টেণ্ডিং লেভেল বিল্ড কৰিব মেন্টাল এবিলিটিটো ডেভেলপ কৰিব হেতু হল assessment for learning next assessment of learning focus on product of learning and assessment for learning focuses on process of learning assessment of learning to is a মানে যেটো end of the year হয় product of learning যেটো teaching learning process কৰিলে মানে গোটেই সেমিস্টাৰটোত বা গোটেই ইয়াৰটোত গতিকে কি প্ৰডিউস হল মানে স্টুডেন্টে কিমানখিনি বুজিব পাৰিছে আৰু assessment for learning to focuses on process of learning মানে স্টুডেন্টৰ এবিলিটিজ বিলাক জানি স্কিলস বিলাক জানি আন্ডাৰষ্টেণ্ডিং লেভেল বিলাক জানি মানে process of learning to কেনেকুৱা হ'ব হেতুত ফোকাস কৰে nature of assessment of learning is linear in respect of teaching learning process linear মানে হল সিধা লাইন assessment of learning to সিধা হ'ব
গোটেই বছৰটো টিচিং লাৰ্নিং প্ৰচেছটো চলি থাকিব এণ্ড লাষ্টত এনুৱেল এটা ফাইনেল পৰীক্ষা এটা পাতি দিব গতিকে এইটো চিধা হয় নেচাৰ অফ এছেছমেণ্ট ফৰ লাৰ্নিং ইজ স্পাইৰেল ইন ৰেচপেক্ট অফ টিচিং লাৰ্নিং প্ৰচেছ স্পাইৰেল মানে হ'ল এনেকুৱা ভাঁজ লগা মানে যিটো ভাঁজ লগা পাক লগা যিটো থাকে স্পাইৰেল সেইটো হয় মানে এইটো কৈছে যে মানে জুখি থাকিব কিমানখিনি আণ্ডাৰষ্টেণ্ডিং লেভেল বাঢ়িছে কিমানখিনি মেণ্টেল এবিলিটি বাঢ়িছে আণ্ডাৰষ্টেণ্ডিং লেভেল কোনখিনিলৈ পাইছে সেইটো জুখি থাকিব থ্ৰু আউট দ্য মানে টিচিং লাৰ্নিং প্ৰচেছ এছেছমেণ্ট অফ লাৰ্নিং ইজ ডান আফটাৰ কমপ্লিশ্যন অফ লাৰ্নিং এইটো ক'লোৱে যেতিয়া লাৰ্নিং টিচিং লাৰ্নিংটো কমপ্লিট হ'ব তেতিয়া হ'ব এছেছমেণ্ট অফ লাৰ্নিং এছেছমেণ্ট ফৰ লাৰ্নিং ইজ ডান ডিউৰিং টিচিং লাৰ্নিং প্ৰচেছ এইটো টিচিং লাৰ্নিং প্ৰচেছৰ মাজতে হ'ব ইউনিট টেষ্টবিলাক ক্লাছ টেষ্টবিলাক যিবিলাক পাতো সেইবিলাক এছেছমেণ্ট ফৰ লাৰ্নিঙৰ ভিতৰত পৰে বুলি ক'ব পাৰে এছেছমেণ্ট অফ লাৰ্নিং ইজ নট কণ্টিনিউৱাছ এইটো কণ্টিনিউৱাছ নহয় মানে এবাৰে হ'ব লাষ্টত এণ্ড অফ দ্য ইয়াৰ এবাৰে হ'ব এছেছমেণ্ট ফৰ লাৰ্নিং ইজ কণ্টিনিউৱাছ এইটো কণ্টিনিউৱাছলি চলি থাকিব যিবিলাক ক্লাছ টেষ্ট লওঁ থ্ৰু আউট দ্য ইয়াৰ থ্ৰু আউট দ্য টিচিং লাৰ্নিং প্ৰচেছ এইটো কণ্টিনিউৱাছলি চলি থাকিব সেইটোৱে কৈছে ফিডবেক ইন এছেছমেণ্ট অফ লাৰ্নিং ইজ গিভেন আফটাৰ কমপ্লিশ্যন অফ লাৰ্নিং ইউনিট যেতিয়া টিচিং লাৰ্নিং প্ৰচেছ মানে এটা কোৰ্চৰ লাৰ্নিং যেতিয়া কমপ্লিট হ'ব তেতিয়াহে ফিডবেকটো দিয়া যায় যিটো এনুৱেল পৰীক্ষা পাতিব সেইটোৰ পৰাহে আমি ফিডবেকটো পাওঁ যে হোল ইয়াৰত কি শিকিলে বা কি মানে শিকিব পাৰিলে ষ্টুডেণ্টে সেইটো হয় ফিডবেক ইজ গিভেন টু ষ্টুডেণ্টছ ডিউৰিং টিচিং লাৰ্নিং প্ৰচেছ এণ্ড ইমিডিয়েটলি ইন এছেছমেণ্ট ফৰ লাৰ্নিং গাইডেন্স ইজ অলছ' গিভেন ফিডবেকটো এইটোৰ এছেছমেণ্ট ফৰ লাৰ্নিঙৰ ফিডবেকটো মাজতে দিয়ে ডিউৰিং টিচিং লাৰ্নিং প্ৰচেছ এণ্ড ইমিডিয়েটলি দিয়ে ক্লাছ টেষ্ট এটা পাতিলোঁ আজি পাতিলোঁ বহীখন চালোঁ অহাকালিলৈকে আমি মানে ক'লোঁ যে এনেকুৱা মানে মই বুজি পালোঁ যে মানে ইমানখিনি লৈ আগবাঢ়িব পাৰিছে ষ্টুডেণ্টজনে আৰু আমি ফিডবেকটো দিলোঁ যে মানে সকলোৱে এনেকুৱা কৰিছা তোমাৰ ভাল হৈছে তোমাৰ বেয়া হৈছে অকণমান গুৰুত্ব দিব লাগিব তেনেকুৱা যিটো ফিডবেকটো দিওঁ সেইটো কৈছে এণ্ড তাৰপিছত যদি আমি বুজি পাওঁ যে কোনোবা ষ্টুডেণ্ট দুৰ্বল হৈ আছে আমি গাইডেন্সটো দিব পাৰিম তেতিয়া এইটোৱে কৈছে গাইডেন্স ইজ অলছ' গিভেন ইন এছেছমেণ্ট অফ লাৰ্নিং অনলি এচিভমেণ্ট ইজ ফ'কাছড হিয়াৰ নট অন দ্য কেৰেক্টাৰিষ্টিক্স অফ চিলড্ৰেন ইয়াত মানে এচিভমেণ্ট কি হ'ল ইয়াৰ যিটো টিচিং লাৰ্নিং প্ৰচেছ টিচাৰবিলাকে কৰিলে সেইটোৰ মানে এচিভমেণ্টটো কি হ'ল কি এচিভ কৰিব পাৰিলে মানে টিচাৰ বা ষ্টুডেণ্ট দুটাৰে মাজত কৈছোঁ সেইটো এছেছমেণ্ট অফ লাৰ্নিং হয় এণ্ড ইন এছেছমেণ্ট ফৰ লাৰ্নিং কেৰেক্টাৰিষ্টিক্স অফ ষ্টুডেণ্টছ ষ্ট্ৰেংথ চেলেঞ্জেছ আৰু চাৰ্চ এণ্ড ফিডবেক ইজ গিভেন একৰ্ডিংলি মানে আৰু এছেছমেণ্ট ফৰ লাৰ্নিঙত কেৰেক্টাৰিষ্টিক্সটো চাব ষ্ট্ৰেংথটো চাব কিমানখিনি এবিলিটিজ আছে চেলেঞ্জেছ চাব যে মানে কেনেকুৱা মানে চেলেঞ্জেছ একচেপ্ট কৰিব পাৰে বা টিচাৰৰ কাৰণে কি চেলেঞ্জেছ আছে সেইবিলাক চাব এণ্ড তাৰপিছত ফিডবেক দিব যিটো অলপ আগতে ক'লোঁ Then next, traditionally assessment of learning is done with the help of digits or grades. এইটোতো হয় এনুৱেল পৰীক্ষাত আমি যিটো নম্বৰ পাওঁ সেইটো গ্ৰেডছ ABCD থাকে বোধহয় গ্ৰেডছবিলাক যিটো ABCD গ্ৰেডছ সেইটো হয় নহ'লে বা ডিজিটছ 100 মাৰ্কছৰ ভিতৰত কিমান পালে সেইটো হয় An assessment for learning is done as a description. It is descriptive. মানে assessment for learning to descriptive হয় যে মানে কোনে কেনেকুৱা লেভেলত আছে যে তুমি এইটো টপিকৰ ওপৰত অকণমান গুৰুত্ব দিব লাগিব মানে সেইটো ডিজিটৰ ওপৰত নহয় সেইটো ডেছক্ৰিপশ্যনৰ ওপৰত যাব নেচাৰ অফ এছেছমেণ্ট অফ লাৰ্নিং ইজ কালেক্টিভ ষ্টুডেণ্টছ আৰ এছেছড ইন গ্ৰুপছ মানে এছেছমেণ্ট অফ লাৰ্নিংটো কালেক্টিভ হয় ডাটা কালেক্ট কৰে কি এচিভ কৰিলে ষ্টুডেণ্টজনে কিমানখিনি নাম্বাৰ পালে কিমানখিনি গ্ৰেড পালে সেইটো ডাটা কালেক্ট কৰে
আৰু ষ্টুডেণ্টবিলাক গ্ৰুপ হিচাপে মানে এছেছ কৰে মানে ইভালুৱেট কৰে নেচাৰ অফ এছেছমেণ্ট ফৰ লাৰ্ণিং ইজ ইণ্ডিভিজুৱেল এণ্ড পাৰ্চনেল আৰু এইটো এছেছমেণ্ট ফৰ লাৰ্ণিঙত মানে নেচাৰটো হয় এছেছমেণ্ট ফৰ লাৰ্ণিঙৰ নেচাৰটো হয় ইণ্ডিভিজুৱেল এণ্ড পাৰ্চনেলি ইণ্ডিভিজুৱেলি বা পাৰ্চনেলি মানে এছেছমেণ্ট কৰিব ইভালুৱেট কৰিব ষ্টুডেণ্টজনক Information gathered from assessment of learning may be used in the next step of learning used in higher and next study. Assessment of learning of যিখিনি information gather হ'ল সেইখিনি মানে next stepৰ মানে next classত বা next higher studies যিখিনিত যাব সেইখিনিত মানে use হয় and information gathered from assessment for learning is used in the same unit of learning improvement of learning আৰু যিখিনি ইনফৰমেশ্যন এছেছমেণ্ট ফৰ লাৰ্ণিঙৰ পৰা গেডাৰ হয় সেইখিনি মানে ছেম ইউনিটতে ইউজ হয় ছেম টিচিং লাৰ্ণিং প্ৰচেছতে ইউজ হ'ব আৰু এইটো লাৰ্ণিং টিচিং লাৰ্ণিং প্ৰচেছটো ইম্প্ৰুভমেণ্টৰ কাৰণে ইউজ কৰিব পাৰি ঠিক আছে এইখিনি আছিল ডিফাৰেঞ্চিয়েশ্যন আশা কৰোঁ বুজি পাইছে বেছি টান নহয় বুজিবলৈ গতিকে আজিৰ ভিডিঅ'টোত ইমানেই কিবা যদি কনফিউজন থাকে প্লিজ কমেণ্ট বক্সত জনাব নহ'লে আৰু ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব পাৰে কিছু কনফিউজনৰ বিষয়ে মই নিশ্চয় ৰিপ্লাই কৰিম গতিকে আজিলৈ ইমানেই আকৌ নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে থেংক ইউ